নমস্কাৰ বন্ধুসকল, সি হেল্পাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে যিহেতু গমেই পাইছে যে মই জেনেৰেল নলেজৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰি আছোঁ। এইবিলাক কুৱেশ্যন আহি থকা অসমৰ এক্সামবিলাকৰ কাৰণে ইম্পৰ্টেণ্ট হয়, লগতে গ্ৰেড ফ'ৰৰ ফাইভ টেষ্টৰ কাৰণে ইম্পৰ্টেণ্ট হয়। গতিকে দুয়োটা ক্ষেত্ৰতে ইম্পৰ্টেণ্ট, লগতে আহি থকা এক্সামসমূহৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ এইবিলাক কুৱেশ্যন সুধিব। কাৰণ আৰু এইটো প্ৰায় হেৰি কুৱেশ্যন আছে, কাৰেণ্ট এফেয়াৰ্ছ টাইপৰ কুৱেশ্যনবিলাকো আছে। গতিকে মনত ৰাখিব, ভিডিঅ'বিলাক স্কিপ নকৰিব, সকলোকে চাব। এইটো একমাহৰ ভিতৰত কি কি হৈছে সেইখিনি দিয়া আছে এই ভিডিঅ'টোত, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। আজি এই পাৰ্টটোৰ ফাৰ্ষ্ট কুৱেশ্যন হৈছে 2022 বৰ্ষৰ বিজয় হাজাৰে ট্ৰফি বিজয়ী দল কোন। 2022 বৰ্ষৰ বিজয় হাজাৰে ট্ৰফি বিজয়ী দল কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব সৌৰাষ্ট্ৰ। সৌৰাষ্ট্ৰ টীমটো হৈছে 2022 বৰ্ষৰ বিজয় হাজাৰে ট্ৰফি বিজয়ী দল। আৰু এই সৌৰাষ্ট্ৰ টীমটো কোন ৰাজ্যৰ বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব হিমাচল প্ৰদেশ। হিমাচল প্ৰদেশৰ সৌৰাষ্ট্ৰ টীমটো এইবাৰ ফাইনেল বিজয় হাজাৰে ট্ৰফি ফাইনেল ট্ৰফি লাভ কৰিছে। মানে ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, 2022 চনৰ টেবুল টেনিছ এছিয়া কাপ ক'ত অনুষ্ঠিত হৈছিল। 2022 বৰ্ষৰ টেবুল টেনিছ এছিয়া কাপ ক'ত অনুষ্ঠিত হৈছিল বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব বেংককত। বেংককত 2022 বৰ্ষৰ টেবুল টেনিছ এছিয়া কাপ অনুষ্ঠিত হৈছিল, আৰু এইটো হৈছে 33 নম্বৰ টেবুল টেনিছ এছিয়া কাপ 2022 চনত হোৱাটো। গতিকে মনত ৰাখিব, 2022 চনৰ হোৱাটো 33 নম্বৰ এছিয়া কাপ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, 2023 চনত গণতন্ত্ৰ দিৱসত ভাৰতৰ মুখ্য আমন্ত্ৰিত অতিথি কোন। 2023 চনৰ গণতন্ত্ৰ দিৱসত ভাৰতৰ মুখ্য আমন্ত্ৰিত অতিথি কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ইজিপ্তৰ প্ৰেচিডেণ্টক 2023 চনৰ গণতন্ত্ৰ দিৱসৰ মুখ্য আমন্ত্ৰিত অতিথি হিচাপে আমন্ত্ৰণ কৰিছে, আৰু তেওঁৰ নামটো হৈছে আব্দেল ফাট্টাহ আল চিচি। তেওঁৰ নামটো ইজিপ্তৰ প্ৰেচিডেণ্টৰ নাম এৰিছে, এইটো মনত ৰাখিব, আব্দেল ফাট্টাহ আল চিচি। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ভাৰতত 77তম দবা খেলৰ গ্ৰেণ্ডমাষ্টাৰ কোন। ভাৰতৰ 77তম দবা খেলৰ গ্ৰেণ্ডমাষ্টাৰ কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব আদিত্য মিট্টল হৈছে ভাৰতৰ 77তম দবা খেলৰ গ্ৰেণ্ডমাষ্টাৰ। আৰু গ্ৰেণ্ডমাষ্টাৰ মানে কি সকলোৱে গম পাম, একদম টপত যিটো থাকে, একদম ৱৰ্ল্ডৰ নাম্বাৰ ওৱান যিটো, তেওঁক কয় গ্ৰেণ্ডমাষ্টাৰ বুলি কয়, মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ বৰ্তমান মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰী কোন। ভাৰতৰ বৰ্তমান ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট মিনিষ্টাৰ কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব স্মৃতি ইৰাণী। ভাৰতৰ বৰ্তমান মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰী হৈছে স্মৃতি ইৰাণী, আৰু ইংলিছত কয় ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট মিনিষ্টাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, 5 ডিচেম্বৰ 2022 কোন ৰাজ্যত পৰাক্ৰম দিৱস পালন কৰা হয়। 5 ডিচেম্বৰ 2022 কোনখন ৰাজ্যত, ভাৰতৰ কোনখন ৰাজ্যত পৰাক্ৰম দিৱস পালন কৰা হয় বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব ৰাজস্থান। আৰু এইটো হৈছে কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন, গতিকে মনত ৰাখিব, ৰাজস্থানত পৰাক্ৰম দিৱস 5 ডিচেম্বৰ 2022 পালন কৰা হয়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ বৰ্তমান বিত্তমন্ত্ৰী কোন। ভাৰতৰ বৰ্তমান বিত্তমন্ত্ৰী মানে ফাইনেন্স মিনিষ্টাৰ, বৰ্তমান ফাইনেন্স মিনিষ্টাৰ কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব নিৰ্মলা সীতাৰমন হৈছে বৰ্তমান ভাৰতবৰ্ষৰ বিত্তমন্ত্ৰী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, কোন তাৰিখে ইউনিচেফ দিৱস পালন কৰা হয় বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব 11 ডিচেম্বৰ। 11 ডিচেম্বৰ তাৰিখে প্ৰত্যেক বছৰে ইউনিচেফ দিৱস পালন কৰা হয়। আৰু এই ইউনিচেফৰ ফুল ফৰ্ম যদি জানি লোৱাটো দৰকাৰ, ইউনিচেফৰ ফুল ফৰ্ম কি, ইউনাইটেড নেশ্যনছ ইণ্টাৰনেশ্যনেল চিলড্ৰেন্স ইমাৰ্জেঞ্চি ফাণ্ড, ইউনিচেফৰ ফুল ফৰ্ম হৈছে, এইটো লিখি দিছোঁ, আপোনালোকে চাই ল'ব। আৰু ইউনিচেফ দিৱস প্ৰতি বছৰে পালন কৰা হয় 11 ডিচেম্বৰ তাৰিখে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হয়, কোন চনত প্ৰথম হৰ্ণবিল উৎসৱ পালন কৰা হৈছিল। নাগালেণ্ডত আমি হৰ্ণবিল উৎসৱ পালন কৰা বুলি সকলোৱে জানো, এই হৰ্ণবিল উৎসৱ প্ৰথম কোন চনত পালন কৰা হৈছিল বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব 2000চনত প্ৰথমবাৰ হৰ্ণবিল উৎসৱ পালন কৰা হৈছিল নাগালেণ্ডত প্ৰথমবাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, টেবুল টেনিছ ফেডাৰেশ্যন অফ ইণ্ডিয়া শ্বৰ্ট ফৰ্মত TTFI, টেবুল টেনিছ ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ নতুন অধ্যক্ষ কোন, বৰ্তমান অধ্যক্ষ কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব মেঘনা এহলাৱত হৈছে টেবুল টেনিছ ফেডাৰেশ্যন অফ ইণ্ডিয়া মানে শ্বৰ্ট ফৰ্মত TTFIৰ নতুন অধ্যক্ষ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ONGCৰ নতুন অধ্যক্ষ কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব অৰুণ কুমাৰ সিং হৈছে ONGCৰ এতিয়া বৰ্তমান অধ্যক্ষজন। আৰু ONGCৰ ফুল ফৰ্মটো জনাটো দৰকাৰ, ONGC বুলি কোৱাৰ লগে লগেতো ক'লেই নহ'ব ONGC কি বস্তু, তো ONGCৰ ফুল ফৰ্ম সুধি দিয়ে, ONGCৰ ফুল ফৰ্ম কি, ONGCৰ ফুল ফৰ্ম হৈছে অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন ONGCৰ ফুল ফৰ্ম, আৰু ONGCৰ বৰ্তমান অধ্যক্ষ হৈছে অৰুণ কুমাৰ সিং। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, এছিয়ান কাপ টেবুল টেনিছৰ খিতাপ অৰ্জন কৰা প্ৰথম ভাৰতীয় মহিলা কোন। এছিয়ান কাপ টেবুল টেনিছৰ খিতাপ অৰ্জন কৰা প্ৰথম ভাৰতীয় মহিলা কোন বুলি যদি সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব মণিকা বাট্ৰা হৈছে এছিয়ান কাপ টেবুল টেনিছৰ খিতাপ অৰ্জন কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ কোনখন চহৰত প্ৰথমটো গ'ল্ড এ টি এম মুকলি কৰা হৈছে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব হায়দৰাবাদত।
হায়দৰাবাদত ভাৰতৰ প্ৰথমটো গ'ল্ড এ টি এম মুকলি কৰা হৈছে, য'ত সোণৰ মুদ্ৰা উলিয়াব পাৰি এই এ টি এমৰ পৰা, য'ৰ যিটো এ টি এমৰ পৰা সোণৰ মুদ্ৰা উলিয়াব পাৰি, এনেধৰণে এ টি এম মুকলি কৰা হৈছে ভাৰতৰ প্ৰথম হৈছে হায়দৰাবাদত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে, নাবাৰ্ডৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্ত কৰা হৈছে বা নিযুক্তি দিয়া হৈছে? নাবাৰ্ডৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? এইবিলাকৰ ফুল ফৰ্ম মই আগতে দিছোঁ, গতিকে এতিয়া নিদিওঁ আৰু। নাবাৰ্ডৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? দিছে সাজি কেভি, শ্ৰী সাজি কেভি, শ্ৰী সাজি কেভিক নাবাৰ্ডৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে বা নিযুক্ত কৰা হৈছে। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ কোন ৰাজ্যত অৰুণোদয় 2.0 আঁচনি মুকলি কৰা হৈছে? ভাৰতৰ কোন ৰাজ্যত অৰুণোদয় 2.0 আঁচনি মুকলি কৰা হৈছে বুলি যিটো সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈছে অসম। অসমত প্ৰথম অৰুণোদয় 2.0 আঁচনি মুকলি কৰা হৈছে, গতিকে মনত ৰাখিব এইটো অসমৰ লগত ৰিলেটেড কুৱেশ্যন যিহেতু, আৰু অসমত ফাৰ্ষ্ট অৰুণোদয় 2.0 আঁচনি মুকলি কৰা হৈছে। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ নতুন মুখ্য ৰাজহ সচিব হিচাপে কাক নিযুক্ত কৰা হৈছে? ভাৰতৰ নতুন মুখ্য ৰাজহ সচিব হিচাপে কাক নিযুক্ত কৰা হৈছে? ৰাজহ সচিব, মুখ্য ৰাজহ সচিব মানে হৈছে ৰেভিনিউ ছেক্ৰেটেৰী বা ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ ছেক্ৰেটেৰী কাক নিযুক্ত কৰা হৈছে বুলি যিটো সোধে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈছে সঞ্জয় মালহোত্ৰা। সঞ্জয় মালহোত্ৰা হৈছে ভাৰতৰ মুখ্য ৰাজহ সচিব বৰ্তমান সময়ত, বা ইংলিছত কয় ৰেভিনিউ মিনিষ্টাৰ বা ৰেভিনিউ ছেক্ৰেটেৰী এনেকৈ কয়, গতিকে মনত ৰাখিব এইকেইটা কুৱেশ্যন। এই 15-16 কুৱেশ্যন এই পাৰ্টত আলোচনা কৰিলোঁ, ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ লগতে জিকেও আছে, কাৰেণ্ট এফেয়াৰ্ছ বেছিকৈ আছে, গতিকে এইকেইটা কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন যিহেতু, গতিকে আহি থকা অসমৰ আহি থকা এক্সামবিলাকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব, লগতে যিসকলে গ্ৰেড 4-5 টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ কাৰণে হয়তো ইম্পৰ্টেণ্ট হৈ যাব পাৰে, কাৰণ কাৰেণ্ট এফেয়াৰ্ছৰ হয়তো কুৱেশ্যন সুধি দিব পাৰে। আৰু গ্ৰেড 4-5 টেষ্টত যিহেতু 5 মাৰ্কৰ 5 টেষ্ট যাব, গতিকে বৰ বেছি কুৱেশ্যন হয়তো নুসুধে, কাৰণ 5 মাৰ্কত আৰু খুব বেছি 2-3 হয়তো কুৱেশ্যন সুধিব, আৰু লগতে নিজৰ কিছু হয়তো কথা সুধিব পাৰে, গতিকে বৰ বেছি ভয় হোৱাটোৰ কাৰণে বহুতে হয়তো কৈ থাকিব পাৰে যে 5 নম্বৰৰ 5 টেষ্ট যিহেতু কিছুমানৰ ভয় লাগে, কিবা কিবি এনেকুৱা কথা কৈ থাকে, গতিকে ইমান ভয় কৰাৰ কোনো প্ৰয়োজন নাই। 5 মাৰ্কৰ 5 টেষ্ট হ'ব, আপোনালোকে যিখিনি পাৰে সেইখিনি শুদ্ধভাৱে এনচাৰটো দিবলৈ চেষ্টা কৰিব, এনচাৰটো নাজানিলে নাজান বুলি ক'ব, গতিকে এইখিনি আছিল আপোনালোকে জনাবলগীয়া। এই পাৰ্টটোত 5 টেষ্টৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব বা নেক্সট এক্সামবিলাকৰ কাৰণে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আলোচনা কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব, যিসকলে গ্ৰেড 4-5 টেষ্ট দিব বা নেক্সট এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ মাজত শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোক যদি নতুন ভিউৱাৰ মোৰ চেনেলত, যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে নটিফিকেশ্যন পাই যায়, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।